प्रेम जेतिया खेला हुए पड़े विषाक्त तो प्रेम गाथा प्रेम सचाक एक पवित्र और सुंदर अनुभूति भगवान बरदान बुली कोआ हय प्रेमक प्रेम माने दुखन अंतरर मिलन किंतु आजिकालि बहु लोकर बाबे एटा खेललै रूपान्तरित होइसे प्रेम नामर सुंदर अनुभूति कलंकित करि तुलिसे किछु संख्यक लोके एनेकुवा एक बेदनादायक घटना घटिसिल रीतार लगत एजनी धुनिया रांगढाली छोवाली निमिखते निमात हो पड़िसिल एटा प्रेमर सम्पर्कर बाबे रीतार घर नगाँव उच्च शिक्षार बाबे गुवाहाटीत आसिल मायार नगरी गुवाहाटी नतुन ठाई नतुन परिवेश तात ताई काकु चिनी पुआ नासिल ताई जितु छात्री निवास आसिल छोवालीबूर इमान सहज नासिल सकलोए निजर लगते व्यस्त आसिल कोनो जेन काकु मातिबोले आहरी नाय दुदिनमान पिछते रीतार किनारर कोठातुलै एजनी छोवाली आहिल नाम ताईर निमिखा बरुआ छोवालीजनी बहुत सहज सरल रीतार लगत निजे चीना परिचय होइसे ताईर लगत एकेलगे चाह खाब मातिसे एतियाहे रीतार मनटो अलप भाल लागिल एरा बान्धवी एजनी जे पालो नहले आरु बारु केनेकै थाकिलु हय कारो देखुन मात एखार लगाबलै समय नाय एनेदरे दिनबुर पार होइ गइ थाकिल दुयोजनी बान्धवी जते जाय एकेलगे अहा जुवा करे निमिखार सम्बन्धीय एजन ककायेक गुवाहाटीत थाके नाम निबिर बरुआ हि प्राये भनियेकर खा खबर लय दरकारी कोनो বস্তু থাকিলেও হোষ্টেলৰ বাহিৰৰ পৰাই তাইক ফোন কৰি মাতি দি যায় এনেকৈয়ে এদিন ভনীয়েকক লগ কৰিব আহোঁতে লগত ৰীতা আছিল তাই দেখিবলৈ ধুনীয়া আছিল নিবিৰে অহাৰ পৰা ভনীয়েকৰ কথাবোৰত ইমান গুৰুত্ব দিয়া নাছিল নচোৱাৰ চলৰে ৰীতাকে চাই আছিল এপাকত কৈয়ে দিলে লগৰজনী চিনাকি কৰাই নিদিয়া নেকি অ নিমিখাই দুয়োকে চিনাকি কৰাই দিলে আৰু ধাবাতে দুপৰীয়াৰ আহাৰ খাই দুয়োজনী ৰুমলৈ আহিল সেইদিনা গধূলি নিবিৰে নিমিখালৈ মেছেজ কৰিলে ঐ ভণ্টি তই তোৰ লগৰজনীক যে ৰীতা মোৰ তাইক প্ৰথম দেখিয়ে কিবা ভাল লাগিল মই তাই প্ৰেমত পৰিলোঁ কৈ দেনা তাইক মই তাইক ভাল পাওঁ বুলি নিমিখাই ক'লে হয় নেকি মোৰ মৰমৰ দাদাটো তাই বহুত ভাল ছোৱালী তাইক যদি বৌ হিচাপে পাওঁ আমাৰ কিন্তু বেজ জমিব কিন্তু তাইক কোৱাৰ কামটো তুমি নিজেই কৰা মই ক'লে বেয়া হ'ব ভয় কৰিলে হ'ব নেকি এইবুলি কৈ নিমিখাই ৰীতাৰ অনুমতি অবিহনে তাইৰ ফোন নম্বৰটো নিবিৰক দি দিলে ৰাতি ভাত পানী খাই 9 বজাত বিছনাত পৰিছিল তেনেতে ৰীতাৰ হোৱাটছএপত এটা মেছেজ আহিল চিনি পাইছা মই নিবিৰ ভণ্টিৰ পৰা তোমাৰ নম্বৰটো ল'লোঁ বেয়া নাপাবা হা ৰীতাই ক'লে হ'ব নাপাওঁ দুয়োৰে মাজত সেইদিনা অলপ থুলমূলকৈ কথা হ'ল নিবিৰে প্ৰথম দিনাই ভাল পোৱাৰ কথাটো কোৱা উচিত নহ'ব বুলি ভাবি নক'লে এনেদৰে প্ৰায় দুয়োৰে মাজত কথা বতৰা চলি থাকিল ইটোৱে সিটোৰ লগত কথা নপতাকৈ থাকিব নোৱাৰা হ'ল প্ৰায় ফোন মেছেজত ৰাতি বহু দেৰিলৈকে কথা বতৰা হয় তাৰ মাজত মনে মনে ৰীতায়ো নিবিৰক ভাল পোৱা হ'ল কিন্তু কোৱা নাছিল এদিন নিবিৰে তাৰ মনৰ কথা ৰীতাক ক'লে ৰীতা আনন্দিত হৈছিল কিন্তু তাই খোলা মনৰ ছোৱালী সেয়েহে তাই নিবিৰক ক'লে মই প্ৰথমে এজন ল'ৰাক বহুতো বেছি ভাল পাইছিলোঁ সিও মোক বহুত বেছি ভাল পাইছিল কিন্তু কি হ'ল নাজানো এটা সময়ত সি মোৰ পৰা আমনি পোৱা হ'ল মোক অৱহেলা কৰিবলৈ ধৰিলে সকলোতে মোক ব্লক কৰি দিলে একো খবৰ খাতি নাই তাৰ পাছত মোৰ এজনী বান্ধৱীৰ পৰা গম পালোঁ সি বেলেগ কাৰোবাক বিয়া পাতিলে মোৰ জীৱনটো শেষ যেন লাগিছিল কোনোমতে নিজক বুজাই আজি এই অৱস্থা পালোঁহি আপুনি মোক এনেকুৱা কৰে যদি মোক এৰি যায় যদি একো নোকোৱাকৈ তাই কান্দি উঠিল নাই নাকান্দিবা মই তোমাক নিজতকৈও বেছি ভাল পাওঁ কেতিয়াও দুখ নিদিওঁ তোমাক বহুতো মৰম দিম মোৰ মৰম তথা বিশ্বাসৰ হাতখন সদায় পাবা সেয়া তোমাৰ অতীত আছিল পাহৰি যোৱা অতীত সকলোৰে থাকে মোৰো আছে সেইবোৰ ভাবি বৰ্তমান সময়খিনি বেয়া নকৰে নহয় আকৰি যদি দুয়োৰে মাজত ভাল পোৱা হ'ল প্ৰায় দুয়ো একেলগে ফুৰিবলৈ যায় লগত সময় কটায় এদিন নিবিৰে তাৰ পৰিয়ালৰ লগতো ৰীতাক চিনাকি কৰি দিলে মাকে
প্ৰথমে তাইক পছন্দ কৰা নাছিল যদিও পিছত কৰিলে। তাই প্ৰায় তাহাঁতৰ ঘৰলৈ অহা যোৱা কৰি থাকে। কাৰোবাৰ বেমাৰ আজাৰ হ'লেও গৈ খা খবৰ লয়। এনেদৰে দুয়োৰে মাজত কোনো হাই কাজিয়া নোহোৱাকৈ সম্পৰ্ক চলি থাকিল। দুটা বছৰ কুশলে পাৰ কৰিল। আজিকালি নিবিড় কামত বেছিকৈ ব্যস্ত থাকে, সেয়েহে কথা বতৰা অলপ কম কয়। সেই কথা ৰীতাই বুজে, সেয়েহে কোনো কাজিয়া নকৰে তাই। আৰু নিবিড়ে তাইলৈ যিকোনো প্ৰকাৰে সময় উলিয়াই তাইৰ খবৰ লয়। নিবিড়ৰ মাকজনী অলপ পুৰণি মনোভাৱৰ। ৰীতাই পুৰণা আৰু অযৌক্তিকৰ ৰীতি নীতিবোৰ মানিব নিবিচাৰে, কিন্তু নিবিড়ক ইমান ভাল পায় যে তাই সকলোবোৰ সহ্য কৰিছিল তাৰ বাবে। কিন্তু হ'লেও সহ্যৰ এটা সীমা থাকে মানুহৰ। তাই যেতিয়াই সিহঁতৰ ঘৰত যায়, মাকে কিছুমান কথাৰ কোনো যুক্তি নহ'লেও মানিবই লাগিব এনেদৰে কোৱা হ'ল। এবাৰ তাতে মাহেকীয়া হৈছিল, ভাত খোৱা থাল বাচনবোৰ বেলেগকৈ থ'ব কৈছিল আৰু পাটিখনতো বহিব দিয়া নাছিল, মাটিত বহিব দিছিল। গোটেই কাপোৰ খোপা ধুৱাইছিল তাইক, এটা কোঠাৰ যিবোৰ তাই ব্যৱহাৰ কৰাই নাছিল। সেইদিনা পেট বিষত তাই ৰাতি শুব পৰা নাছিল, কান্দি আছিল। আমাৰ ঘৰত এনেকুৱা নকৰে মাহেকীয়া হ'লে, আজিকালি সেইবোৰ নিয়ম নামানে মানুহে। মাহেকীয়া হোৱাটো কোনো বেমাৰ নহয়, এটা প্ৰাকৃতিক প্ৰক্ৰিয়া। পিছদিনা তাই নিবিড়ক খঙত এই কথাবোৰ কৈছিল। তাৰ মাকলৈ তাইৰ খং উঠিছিল, কিন্তু তেওঁক একো ক'ব নোৱাৰি তাকে বহুতো কিবা কিবি কৈ পেলাইছিল। ছোৱালী মানুহৰ জীৱনটো এনেকুৱাই নেকি, যদি মাহেকীয়া নহওঁ তেতিয়া সন্তান নোহোৱাৰ ভয়ত হয়তো দ্বিতীয় পত্নী আনিবই ক'ব, আৰু হ'লেও এনেকুৱা ব্যৱহাৰ কিয়? এতিয়াতো মই বিয়া হৈ এইখন ঘৰত অহাই নাই, যিদিন আহোঁ নিজৰ বুলি এনেকুৱা কিবা হৈ গ'লে এনেকুৱা কষ্ট দিয়ে পিছত আৰু পাম। কিন্তু এইবোৰ কথা নিবিড়ে বুজিও নুবুজাৰ ভাও ধৰিল আৰু মাকৰ সেই অযুক্তিকৰ ধাৰণাবোৰক সলনি কৰিবলৈ চেষ্টা কৰাৰ সলনি তাইকহে গালি পাৰিল। তেতিয়াৰ পৰা সিহঁতৰ মাজত বিভিন্ন কাৰণক লৈ বহুত বেয়াকৈ কাজিয়া হৈয়ে থাকে। কেতিয়াবা নিবিড়ে তাইক অসহ্যকৰ আৰু বহুত অশ্লীল গালিও দিয়ে। পুৰণা প্ৰেমৰ সম্পৰ্কক লৈ বহুত বেয়াকৈ কয়। যিবোৰ ভুল তাই কৰাই নাছিল সেইবোৰৰ দুখ তাইকে জাপি দিয়া হ'ল সি। এদিন নিবিড়ৰ মাকে ফোন কৰি ৰীতাক ক'লে, তোক মই প্ৰথমে পচন্দ কৰা নাছিলোঁ, কিন্তু মোৰ ল'ৰাটোৰ মুখলৈ চাই একো কোৱা নাছিলোঁ। এতিয়া সি নিজেই তোৰ পৰা আঁতৰিব বিচাৰিছে, তই মই ভালেই পাইছোঁ, আৰু ফোন মেছেজ কৰি তাৰ মূৰটো নাখাবি, মই তালৈ বেলেগ ছোৱালী চাম। ফোনটো কাটি কান্দি কান্দি ক'ব নোৱাৰা হৈছিল। তাইৰ মাকে তাইক একো কোৱাৰ সুযোগে নিদিলে। নিবিড়ক কথাবোৰ সুধিম বুলি ভাবি ফোনটো লৈ দেখে যে সি তাইক সকলোতে ব্লক কৰিছে। তাই বহুতো ভাগি পৰিল, পাগলীৰ দৰে হৈ পৰিল। নিবিড়ে মোক এৰি বেলেগ বিয়া পাতিব নোৱাৰে, সিটো মোক বহুতো ভাল পায়। নাই, তাৰ চাগে অলপ খং উঠিছে মোৰ ওপৰত, মাৰ কথাবোৰত মই বেয়া পোৱাৰ কাৰণে অভিমান কৰিছে, খুলিব ব্লক। এনেদৰে প্ৰায় এমাহ গ'ল, কিন্তু সি নুখুলিল। এদিন ফেচবুকত তাৰ লগৰ এটাৰ পৰা গম পালে নিবিড়ে বিয়া পাতিলে অইন কাৰোবাক। সি এখন ফটো ৰীতাক দিলে। তাই হাঁহিবই নে কান্দিব কি হৈছে এইবোৰ কল্পনাই কৰিব পৰা নাছিল। যিজন মানুহে তাইক কোনোদিনেই এৰি নোযোৱা আৰু কান্দিব নিদিওঁ বুলি প্ৰতিশ্ৰুতি দিছিল, সেইজনে তাইক ইমান ডাঙৰ কষ্ট দিলে। এই সম্পৰ্কটোৰ কথা ৰীতাৰ ঘৰত গম পোৱা নাছিল। কথা সকলোবোৰ কথা তাই এখন ডায়েৰীত লিখি আত্মহত্যাৰ পথ বাছি ল'লে। তো এনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ পাই থাকিবৰ বাবে আপোনালোকে আমাৰ চেনেলটি লাইক, কমেণ্ট আৰু শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰে যেন। ধন্যবাদ।